আমার মানুখিনি হৈছে শ্রমজীৱী মানুহ আৰু বানপানী গৰাখনিয়াৰ ওপৰত সংগ্ৰাম কৰা মানুহ এই মিথিলিপুটো হৈছে অসমৰ পুৰণি কলা যাক পকাখন বুলি পৰাখন বুলি ক'ব পাৰি আমাৰ এই শালমৰাত মোৰ পৰম্পৰাগত বৃত্তি হিচাপে আমাৰ গুমাৰ শিল্প আৰু নাৰ শিল্পটোৱে বিখ্যাত আছিলে আমাৰ যিটো মাটি আছিলে ইমানে সুন্দৰ আছিলে সেইটো আমাৰ নদীৰ গৰ্ভত প্ৰথমতে খনা হৈছিলে য'ত 30 ফুট 40 ফুট নদী খনন কাৰ্য কৰি পেলাই 3-4টা মানুহে 7 দিন 8 দিন অতিক্ৰম কৰি পেলাই দিনে ৰাতে কষ্ট কৰি পেলাই সেই মাটিটো খনা হয় যেতিয়া সেই মাটিটো খনা আছিলে তেতিয়া সেই ব্যৱসায়টো আমাৰ প্ৰচুৰ পৰিমাণে শালমৰাত চলিছিলে আৰু প্ৰতিঘৰ বণিকেই অসমৰ বিভিন্ন অঞ্চললৈ গৈ পেলাই সেইখিনি লৈ পেলাই পৰিয়ালক পোহপাল দি আছিলে অসম চৰকাৰে যেতিয়া ব্ৰহ্মপুত্ৰ বৰ্ডে মাজুলী সুৰক্ষাৰ সম্পৰ্কত শৈলস্পাৰখিনি দিলে সেই মাটিখিনি সেই শৈলস্পাৰ দিয়াৰ কাৰণে আমাৰ খনন কাৰ্যটো একেবাৰে বন্ধ হৈ গ'ল বন্ধ যোৱাৰ কাৰণে আমাৰ যে কুমাৰ মৃৎশিল্পী শিল্পৰ ওপৰত জীয়াই থকা মানুহখিনিয়ে মাটিখিনি উৎপাদন কৰিবলৈ ব্যৱস্থা নাইকিয়া হ'ল আমি মাটিটোৰ পৰা আমাৰ গোটেই ল'ৰা ছোৱালী মানে পঢ়িছোঁ এতিয়া সেই মাটিটো কোনো জেগাত খান্দিবলৈ সুবিধা নাইকিয়া হ'ল আৰু আমাৰ খেতি নাই অকল আমি মাটিৰ পৰাই খাই আছোঁ এতিয়া আমাৰ মাটিটো এতিয়া ব্ৰহ্মপুত্ৰ নদীয়ে ঠেলি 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 এতিয়া মাটি নাইকিয়া হৈ গ'ল আমি মাটি এভৰি দুভৰি আনিবলৈ গ'লেও আমি মাটি খান্দিবলৈ নিদিয়ে কোনো যেতিয়া আমি এই কলহটো যদি কৰি খাব নোৱাৰোঁ আমাৰ আৰু তাৰ বাহিৰে উপায় নাইকিয়া আৰু আমি তাৰমানে সেইটো উপায় আমি চলি আছোঁ গোটেই এই শালমৰা মানুহ এসাঁজ খালে আমাৰ এসাঁজ খাবলৈ নাইকিয়া নিচিনা আৰু এতিয়া সেই মানুহজনেহে কলহ চলহকেইটা নিয়ে আৰু দূৰ দূৰণিকৈ আৰু মই তাৰমানে কলহ চলহ বনাওঁ এইবোৰ কলহ বনাই থোৱা আছে আৰু তাৰ বাহিৰে আমাৰ ইনকম নাই আৰু দেই আছিলে আজি 10 বছৰ 15 বছৰ আগত ভাল আছিলে তাৰমানে গৰাতলত মাটি আছিলে আমি খান্দি নিব পাৰোঁ সৰুৱে সৰুৱে খান্দি লওঁ এতিয়া খান্দিব নোৱাৰি আৰু তেতিয়াৰ পৰা মানে মাটি খান্দি আমি গাঁতত ভৰাই থওঁ ভৰাবলৈ তেতিয়া সুবিধাই নাপালোঁ ইয়াত মাটি বনাই কৰি দিলে এতিয়া উপায় নাই আৰু মানে এতিয়া বেপাৰ বাণিজ্য কৰোঁগৈ সেই কলৰ পাক দি ধান আনো মাহ সৰিয়হ আনো পইচা আনো ব্যৱসায়ে মৰি গ'ল এতিয়া আৰু কি কৰিব এইবিলাককে বেচা কিনা কৰি ক'ৰবাত দুটা এটা কৰি আছোঁ আৰু নহ'লে উপায় নাই নহয় কম সংখ্যক লোকে স্থানীয় যিবিলাক ফিচাৰী তেওঁলোকৰ পৰা মাটিখিনি কিনি আনি যাৰ ধন পইচা থাকে বা ব্যৱসায়টো কৰিবলৈ মনোবল আছে তেওঁলোকে সেই মাটিখিনি কিনি আনি ঘৰতে দুই এটা সম্পদ বনাই বৰ্তমান জীৱিকা নিৰ্বাহটো কৰি আছিলে গতিকে এটা শিল্প মৃত্যুমুখত পৰা মানে এটা জাতিৰ মৃত্যুমুখত পৰা গতিকে আমাৰ মানুহখিনিয়ে সেই মাটিটো খান্দিবই লাগিব জীয়াই থাকিবই লাগিব ময়ো খান্দিছিলোঁ আমিও আছিলোঁ আকৌ পুৰণা চিষ্টেমত কৰি আছোঁ সেই পুৰণা চিষ্টেমটো বাদ দি পেলাই কুমামাটি যে নাইকিয়া হ'ল সেই মাটিটো আমি কেনেকৈ ক্ৰয় কৰিম কুমামাটিটো কেনেকৈ বনাব পাৰিম আচল মাটিটো নাইকিয়া হ'ল নাইকিয়া হ'ল কিন্তু আমি সেই আচল মাটিটো পাবৰ কাৰণে আমি কি কৰিব লাগিব সেই বিকল্প আধুনিক পৰ্যায়ৰ পদ্ধতিটো আমি যদি গ্ৰহণ কৰোঁ তেতিয়াহ'লে সেই মৃৎশিল্পটো আগৰ দৰে জীয়াই ৰাখিবলৈ আমাৰ সক্ষম হ'ম সেইকাৰণে আমাৰ প্ৰতিটো অনুষ্ঠান প্ৰতিষ্ঠান বিভাগীয় কৰ্তৃপক্ষৰ সহযোগত এই মৃৎশিল্পটো উদূৰ ভৱিষ্যতে জীয়াই ৰখাৰ এটা প্ৰয়াস কৰিব লাগিব